Hi guys, mau YouTube tuh mana mau full residen mana ya? Residen mana mau kiko mana mau agote ini mau channel tuh itu asli kamera ulah es lah jam itu ya. Kami tuh sudah kiko ulah es, bahu sih nami yang nake asli tuh kini lagi mau panas tuh. Di mana tar mau tuh lo promo ini kami kami aki lu, kami kini gue switch deh pot gue so kami nopo itu ya, pengen gom pago lo, kami gue setelah dekat. Thank you.
মায়ের সবকে হৰু তো ভাত খাই আছে মা কি খাইছো মাছে ইয়ে মৰম ৰান্ধি দিছে ধুনীয়া কৰি ভাত এয়া ঘৰৰ চাউল গাহৰি মাংস ইফালে মাছ বিলাহী দি বনাইছে তাৰপিছতে এইখিনি খাই লওঁ এয়া মানুহজনে খাবলৈ চবতকৈ আগত বহি লাগে ভোক লাগি আছিলে বুলি কৈছে মাছ দেখিলে ৰ'ব নোৱাৰে তামাম ভোক লাগি যায় একদম আৰু ফ্ৰাই মাছটো কেইবাটাও পিচ খালে এইটো হিচাপ নাই হিচাপ কৰিব নোৱাৰিছে মই খালোঁ মই মাছৰ মাথাখিনি খালোঁ বেছিকৈ তামাম ভোক লাগিছে তামাম ভোক লাগিছে এতিয়া পূৰা ডগৰি ডগৰি খাব এয়া দেখিছোঁ তেওঁ কাহিনী এয়া টেঙা দিয়া দালি বনাইছে এই গৰম দিনত পিছে টেঙা দিয়া দালি বৰ ভাল লাগে এয়া হেৰি কৰি আছে দি আছে আমাক এতিয়া আজি প্ৰথম আহিছোঁ দেই বিৰাট ভাল লাগিছে কিন্তু আগতে অহা নাই আজি এবছৰ মানে বিয়া পতা হ'ল কিন্তু প্ৰথম আজি এইটো চাওঁ আপুনি অকণমান হাঁহি দিয়ক হ'ব দিয়া ভাতটো খাই দিয়া আমি এতিয়া খোৱা বোৱা কৰিলোঁ খোৱা বোৱা কৰি মেলি এয়া আমি বাহিৰত বহিছোঁ বাহিৰত বহি এয়া তামোল খালোঁ অকণমান তামোল খাই দিছে মই বৰ ভাল পাওঁ তাৰপিছত ছোৱালীজনী তাৰপিছত এয়া পেহী আইতাই লৈ আছে পেহী আইতা পেহী আইতা কৈছে তাৰ যদি বহুত গৰম কৈছে এতিয়া আমি ইয়াতে সামৰণি মাৰিছোঁ আৰু আপুনি আপোনালোকৰ পিছত আকৌ দেখুৱাম আমাৰ আমি কি কি কৰোঁ কি নকৰোঁ ঘৰত গৈ পিছে এয়া প্ৰথম আছিলে ইমানখিনি ক'ব জনা নাই বাৰু তেওঁ ব্লগটো তেওঁ বনায় তেওঁ কৰিছিলে ইউটিউবত কিন্তু আজি প্ৰথম মোক বনাব দিছে মই ফ্ৰেণ্ড এতিয়া ৰাখিছোঁ পিছত আকৌ লগ পাম আমাৰ ব্লগখনে আপোনালোকে চাই থাকিব আৰু শ্বেয়াৰ কৰিব লাইক কৰিব আৰু কমেণ্ট কৰিব